Hello friends, আজি মই আপোনালোকৰ হৈতে ডেৰৰ পৰা আৰৈ বছৰীয়া শিশুৱে খাব পৰা বেবি ফুডৰ ৰেচিপি এটা শেয়ার কৰিবলৈ লৈছো। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ আৰু বনাবলৈ আমাক বেছি বস্তুৰ প্ৰয়োজন নহয়। সেই কাৰণে ভাবিলো এই ৰেচিপিটো আপোনালোকৰ হৈতে শেয়ার কৰো বুলি আৰু বিশেষকৈ ডেৰৰ পৰা আৰৈ বছৰীয়া শিশুসকলৰ মাতৃসকল এই ৰেচিপিটো চাই উপকৃত হ'ব বুলি আশা কৰিলো। So friends, বনাবলৈ আৰম্ভ কৰাৰ আগতে ৰানী সিষ্টাৰ্ছ ডিলিচিয়াছ ৰেচিপিলৈ আপোনালোকক স্বাগতম জনালোঁ। আমাৰ যিসকল নতুন ফ্ৰেণ্ডছে আজি আমাৰ চেনেলটো প্ৰথম চাইছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি দিব যাতে আমাৰ আগন্তুক ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকে। চ' ফ্ৰেণ্ডছ বনাবলৈ আৰম্ভ কৰিছোঁ। বেবী ফুডখিনি আজি মই খিচিৰি টাইপতে বনাব লৈছোঁ। গতিকে মই এয়া এটা বাটিত দুচামুচ এয়া ভাত খোৱা চাউল লৈছোঁ। চাউলখিনি অলপমান সৰু টাইপৰ লৈছোঁ। লগতে এয়া মই দুচামুচ মুগৰ দাইল লৈছোঁ। এতিয়া দুয়োখিনি পানীৰে মই ভালদৰে দুই তিনিবাৰ ধুই ল'ম। এয়া চাউল আৰু দাইলখিনি মই পানীৰে ভালদৰে ধুই ল'লোঁ। এতিয়া ইয়াতে অলপ অলপ চফা পানী দি মই প্ৰায় এঘণ্টাৰ কাৰণে এইখিনি পানীত তিয়াই থৈ দিম। এনেকৈ পানীত তিয়াই থৈ দিলে এইখিনি বনাবলৈ সহজ হয় আৰু লগতে অতি সোনকালে সিজি যায়। এয়া এঘণ্টাৰ পিছত চাউল আৰু দাইলখিনি তিয়াই থোৱা পানীখিনি মই পেলাই ল'লোঁ। যিহেতু খিচিৰি টাইপত বনাম গতিকে এটা দুটা ভেজিটেবল দিলে শিশুটিয়ে খাবলৈ ভাল পাব নহয় জানো। সেইকাৰণে মই এয়া এটা সৰু আকাৰৰ জিকা লৈছোঁ আৰু এটা সৰু আকাৰৰ মই আলু লৈছোঁ। এতিয়া মই জিকা আৰু আলুৰ এয়া বাকলিখিনি এৰুৱাই ভালদৰে ধুই এনেকৈ সৰু সৰু আকাৰত কাটি লৈছোঁ। আপোনালোকে জিকাৰ সলনি বিন বা গাজৰো ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই আটাইখিনি উপকৰণ এটা সৰু কুকাৰত ভৰাই ল'ম। যিহেতু চাউল আৰু দাইলৰ পৰিমাণটো কম গতিকে কুকাৰটো ডাঙৰ ল'লে সিজিবলৈ অসুবিধা হয়। মই এইটো 2 লিটাৰ কুকাৰ ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকেও পাৰিলে সৰু কুকাৰে ব্যৱহাৰ কৰিব। এয়া মই দাইলখিনিও দি দিলোঁ। এতিয়া মই এয়া কাটি লোৱা জিকা আৰু আলুখিনিও ইয়াতে দি দিম। এতিয়া ইয়াতে পানী দিব লাগিব। মই এটা অলপ ডাঙৰ কাপেৰে এইখিনি পানী দিছোঁ। সম্পূৰ্ণকৈ একাপ দিয়া নাই মই, একাপতকৈ অলপ কম এইখিনি মই পানী দি দিলোঁ। আৰু লগতে মই ইয়াতে নিমখ দিম। নিমখ মই একেবাৰে কম পৰিমাণত দিছোঁ। এচামুচ নিমখৰ মই 1/4 ভাগ এইখিনি নিমখ দিছোঁ। নিমখটো যিমান পাৰে কমাই দিব। লগতে মই ইয়াতে অকণমান হালধি দিম। হালধিও মই একেবাৰে কম পৰিমাণত এইখিনি হালধি দিছোঁ। এতিয়া মই কুকাৰৰ ঢাকনিখন বন্ধ কৰি ল'ম। এয়া ঢাকনিখন মই বন্ধ কৰি ল'লোঁ আৰু এয়া গেছটো জ্বলাই মই কুকাৰটো বহাই দিলোঁ আৰু মই প্ৰায় 6টামান হুইচেল মাৰিবলৈ দিম। যিহেতু খাদ্যৰ পৰিমাণটো কমকৈ লৈছোঁ গতিকে হুইচেল 6-7টা মাৰিলেহে ভালদৰে সিজিব। এয়া 6টা হুইচেল মৰা হৈ গ'ল। গতিকে মই এতিয়া গেছটো বন্ধ কৰি দিম আৰু কুকাৰটো প্ৰায় 15 মিনিটৰ কাৰণে ঠাণ্ডা হ'বলৈ থৈ দিম। 15 মিনিটৰ পিছত এয়া কুকাৰটো খুলি মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া বেবী ফুড ৰেডি হৈ গ'ল। দেখিলে নহয় বনাবলৈ একেবাৰে সহজ। এতিয়া মই এয়া হেতা এখন লৈ পেলাই এয়া অকণমান লাহে লাহেকৈ এনেকৈ আলু আৰু জিকাখিনি অলপ ভাঙি ভাঙি দিম। এয়া দেখিছে নহয়, গৰমে গৰমে এনেকৈ অলপমান ভাঙি ভাঙি দিব হেতাৰে, তেতিয়া অতি সহজতে ভাঙি দিব পাৰি। যিহেতু এইখিনি বয়সত বেছি গোটা খাদ্য খাব নোৱাৰে গতিকে হেতাৰে এনেকৈ অলপ লাহে লাহেকৈ ভাঙি দিলে খোৱাবলৈ সুবিধা হয়। চ' ফ্ৰেণ্ডছ, এয়া বেবী ফুড ৰেডি হৈ গ'ল। মই এতিয়া ইয়াতে 1/2 চামুচতকৈ কম এয়া অকণমান ঘিউ ব্যৱহাৰ কৰিম। ঘিউৱে শিশুৰ ওজন বৃদ্ধি কৰাত সহায় কৰাৰ লগতে মানসিক বিকাশ সাধনতো সহায় কৰে। গতিকে অকণমান এয়া ঘিউ ব্যৱহাৰ কৰিছোঁ মই ইয়াতে। পিছত খোৱাৰ সময়ত ভালদৰে লৰাই খুৱাই দিলেই হ'ল। ফ্ৰেণ্ডছ, ৰেচিপিটো চাই যদি ভাল পালে তেতিয়াহ'লে কমেণ্ট কৰিব বুলি আশা কৰিলোঁ আৰু আমাৰ আহিবলগীয়া নতুন নতুন ৰেচিপিৰ ভিডিঅ'বোৰ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।